হেল্ল' মাই ইউটিউব ফেমিলি, মই জুৰি। জুৰি পাঠকৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম। আজি লৈ আহিছোঁ মাছৰ কণীৰ এটি জুতি লগা ৰেচিপি, আৰু এই ৰেচিপিটোৰ বাবে আমাক এইখিনি বস্তুৰ প্ৰয়োজন হ'ব। ফাৰ্ষ্ট টাইম যোগাৰখিনি কৰি লৈছোঁ, আৰু এয়া মাছৰ কণীখিনি ভালদৰে ধুই নিমখ হালধি সানি লৈছোঁ। লগতে বেচন, কুটি লোৱা জলকীয়া, পিঁয়াজ, ধনিয়া গুড়ি, নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰখিনি একেলগে লৈ লৈছোঁ। এতিয়া গেছটো অন কৰি কেৰাহীটো বহাই কেৰাহী গৰম হোৱাত মিঠাতেল দিছোঁ। মিঠাতেলখিনি যেতিয়া গৰম হওঁতে মই এতিয়া মাছৰ কণীখিনি বহাই দিছোঁ। মাছৰ কণীখিনি অকণমান সময় ভালদৰে ভাজি ল'ব লাগিব, আৰু এইখিনি ইলুটি সিলুটি কৰি থাকিব লাগিব, একেবাৰে বহাই পেলাই থৈ নিদিব। এয়া ইলুটি সিলুটি কৰি থাকিব, আৰু লগতে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰো কৰি দিব। মাছৰ যিটো কেঁচা গোন্ধ, সেই গোন্ধটো যাতে কণীখিনিৰ পৰা নাইকিয়া হয়, সেইবাবে কণীখিনি অকণমান সময় ভাজি ল'ব লাগিব। আৰু এয়া মাছৰ কণীখিনি আমাৰ ভজা হৈ গ'ল। এতিয়া এই বাউলটোত মই এইখিনি উলিয়াই ল'ম। এইখিনি উলিয়াই অলপ সময় ঠাণ্ডা হ'ব দিম, আৰু ঠাণ্ডা হোৱাৰ পিছতে ইয়াতে মই এতিয়া 2 চামুচ বেচন দি দিম। মই ডাঙৰ চামুচেৰে দিছোঁ বেচন, আৰু লগতে কুটি লোৱা কেঁচা জলকীয়া 2টা দিছোঁ। পৰিমাণটো বঢ়াইও ল'ব পাৰে, আৰু ডাঙৰ আকাৰৰ পিঁয়াজ 1টা সৰু সৰুকৈ কুটি লৈছোঁ। লগতে শুকান এই মছলাখিনিও, নিমখ, হালধি, ধনিয়া গুড়ি আৰু ৰেড চিলি পাউডাৰ, এইখিনি একেলগে এড কৰি দিলোঁ। এইখিনি এড কৰাৰ পিছতে এতিয়া মই ধুনীয়াকৈ এইখিনি মিক্স কৰিম, আৰু মিক্স কৰাৰ পিছত ইয়াক হাতেৰে মই অলপ পানী দি ভালদৰে সানি ল'ম। পানীটো একেবাৰে বেছিকৈ দি নিদিব। এয়া হৈ গ'ল এইখিনি ধুনীয়াকৈ সানা মোৰ। এতিয়া এইফালে সানা হোৱাৰ পিছতে মই গেছত পেন এখন বহাই ল'ম, আৰু পেনখনত এগেইন আৰু মিঠাতেল দিম। মিঠাতেলখিনি যেতিয়া একদম গৰম হ'ব, গৰম হোৱাৰ লগে লগে জুইটো কমাই ল'ম, আৰু জুইটো কমাই যোৱাৰ পিছতে এয়া মই এখন এখনকৈ বৰা দি যাম। এয়া মাছৰ কণীৰ এই বৰকেইখন দি যাম। অৱশ্যে চেপটো আপোনালোকে নিজে নিজৰ মতেও দি ল'ব পাৰিব। জুইটো একদমেই কমাই ৰাখিব, তেতিয়াহ'লে ভিতৰলৈ ধুনীয়াকৈ সিজি যাব। জুইটো একেবাৰতে বেছি কৰি দি নিদিব। এতিয়া এইখিনি ইলুটি সিলুটি কৰিম, আৰু ইলুটি সিলুটি কৰাৰ পিছতে আমাৰ এই ধুনীয়া মাছৰ কণীৰ বৰা ৰেডি হৈ যাব। একদমেই টেষ্টি হয়, বনাই পেলাই খাই চাবচোন কেনেকুৱা লাগে, আৰু লগতে বনাই পেলাই কেনেকুৱা পায় জনাব। এইখিনি এতিয়া হওঁ হৈছে আমাৰ, আৰু এতিয়া মই এইখিনি এখন প্লেটত এটা এটাকৈ উলিয়াই ল'ম। ভিডিঅ'বোৰ কেনে পায় এবাৰ জনাবচোন, আৰু লগতে যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব আগলৈও এনেকুৱা ধৰণৰ সহজ সৰল ভিডিঅ'ৰ বাবে। এতিয়া এইখিনি মই প্লেটিং কৰি দেখাই আছোঁ আপোনালোকক। এয়া ৰেডি হৈ গ'ল আমাৰ মাছৰ কণীৰ বৰ ভাজি। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ। আজিলৈ আহোঁ। থেংকছ ফৰ ৱাচিং।